বোকাখাটৰ নমলিগড়ত নিৰ্মীয়মান চাইলেনযুক্ত পথৰ ওপৰত মৰণ ফাণ্ড। পথৰ ওপৰত সৃষ্টি হৈছে প্ৰকাণ্ড মৰণ ফাণ্ড সদৃশ কাট। কাণসাৰ নাই পথ নিৰ্মাতা এইচ চি চি কোম্পানী কৰ্তৃপক্ষৰ। ৰাষ্ট্ৰীয় ঘাইপথত দৈনিক সংঘটিত হৈ আছে একাধিক পথ দুৰ্ঘটনা। দৈনিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চাৰিচকীয়া আৰু দুচকীয়া বাহনৰ আৰোহী। ইয়াৰ ফলত প্ৰতিদিনেই প্ৰাথমিক চিকিৎসা আগবঢ়াবলগীয়া হৈছে স্থানীয় লোকে। লগতে অনাগত দিনত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা প্ৰকাশ কৰিছে স্থানীয় লোকে। কিন্তু ইয়াৰ পাছতো গুৰুত্ব প্ৰদান কৰা নাই বিগত কেইবাবছৰে উক্ত চাইলেনযুক্ত পথটোৰ নিৰ্মাণত জড়িত হৈ থকা এইচ চি চি নামৰ কোম্পানীটোৱে। গাড়ী গাঁতত পৰি গাড়ী ভাঙি যায়, গাড়ী চকা ওলাই গৈছে। ফলনা মানুহক আমি কৈ আছোঁ যে গাঁতটো অতি সোনকালে পুতিবলৈ। কালি দিনৰ ভাগত বৰষুণ দিছে, বৰষুণ দিছে, গাঁতটো পানী ভৰ্তি হৈ গৈছে। বাইক চালক চালকে দেখা নাই, আহি গাঁতত সোমাই গৈছে, বাগৰি পৰিছে। আকৌ ধৰি নি আকৌ পানী দিব লগা হৈছে, চিটত বহিবলৈ দিব লগা হৈছে, সদায় দাঙি নিব লগা হয়। আজি দহদিনমান ধৰি তেনেকুৱা আমি কৰি আছোঁ ৰেগুলাৰ। আজি ৰাতিপুৱা কৈছোঁ ফলনা গাড়ীখনক যে আপোনালোকে এই গাঁতটোৰ বিষয় লৈ চিন্তা কৰক, তেওঁলোকে একো গুৰুত্ব দিয়া নাই। পুৰহিও কৈছোঁ, তেওঁলোকে একো গুৰুত্ব দিয়া নাই। আমি ডেইলি কৈ আছোঁ সিহঁতক, আৰু ডেইলি এক্সিডেণ্ট হৈয়ে আছে। ফেমিলি পাৰ্টি আহি পৰিছে ৰাতি সেইদিনাখন, পানী ভৰ্তি হৈ গ'ল গাঁতত, দেখে নেদেখা হৈ গ'ল, লাহেকৈ বাগৰি গ'ল, দুপালে ভৰি হাত ভাগিছে, বাইক ভাগিছে। তাৰপৰা আপোনাৰ তেনেকৈ হৈয়ে আছে, ৰেগুলাৰ হৈ আছে। মানে দিনৰ ভাগত হৈছে, ৰাতিৰ ভাগত হৈছে। ৰাতিৰ ভাগতো গাঁত নেদেখি, লাইটৰ পোহৰত ইফালৰ পৰা গাড়ী আহে, ইফালৰ পৰা বাইকৰ পোহৰত কাম নকৰে। আমি ব্যৱস্থা লৈ আছোঁ, পানী দিওঁ, দাঙি নিওঁ, ট্ৰিটমেণ্ট কৰোঁ, ডেটল দিওঁ, হাত ধুৱাই দিওঁ, চব তেনেকৈ আমি যা যোগান কৰি আছোঁ ইয়াত। এইচ চি চি কোম্পানী, তেওঁলোকক আমি কৈ আছোঁ, তেওঁলোকৰ ইঞ্জিনিয়াৰক কৈছোঁ, তেওঁলোকে গুৰুত্ব দিয়া নাই। বোকাখাটৰ পৰা উত্তম কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।